হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম আজি আপোনালোকক মই এটা সুন্দৰ ভিডিঅ' উপহাৰ দিবলৈ আগবাঢ়িছোঁ এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ যদি আপুনি মোৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভাল লাগিলে লাইক কৰক কমেণ্ট কৰক বেল আইকনটো ক্লিক কৰক যাতে মোৰ ভিডিঅ'টো সৰ্বপ্ৰথমে আপোনাৰ তালৈকে যায় হেল্ল' বন্ধু আজি মই ভাবিছিলোঁ ইনকুলেশ্যনৰ ওপৰত আপোনাক এটা ভিডিঅ' দিম পিছে তাতোতকৈও মই ইম্পৰ্টেণ্ট বুলি ভাবিছোঁ যে সাঁচী বেপাৰী আৰু আপোনাৰ মাজত সম্পৰ্ক কেনেকুৱা হ'ব লাগে সাঁচি বেপাৰীয়ে আপোনাক কেতিয়া প্ৰচুৰ ধন দি যাব আৰু আপোনাক সাঁচি বেপাৰীজনে কি কি উপদেশ দি যাব সেইখিনি অতি গুৰুত্বপূৰ্ণ কাৰণ আপুনি মন কৰক সাঁচী বেপাৰীবিলাক আমাৰ কৰম বন্ধু যেনেকৈ এথোকা কল এডাল ঢোকাত ৰৈ থাকে আপুনি তেতিয়া ক'ব নোৱাৰিব যে ঢোকাত কল থোকা ৰৈ আছে নে কল থোকাত ঢোকাতো ৰৈ আছে ঠিক তেনেকৈয়ে সাঁচি বেপাৰীবিলাকৰ অবিহনে আমি কেতিয়াও এই সাঁচি খেতিত গ্ৰ' কৰিব নোৱাৰোঁ আমাৰ ঘৰলৈকে এজন সাঁচি বেপাৰী প্ৰায় আহি আছিল কিন্তু আজি এবছৰমান অহা নাই তেওঁ কি কৰে জানেনে তেওঁ আমাৰ জপনাৰ মুখতে মটৰ চাইকেলখন ৰাখে চোতালতে চিঞৰ দিয়ে ছাৰ আছেনে বা বাইদেউ আছেনে আৰু লাহেকৈ আহি চকী এখন আটাই ধুনীয়াকৈ বহি লয় কেতিয়াবা কি কৰে কেইটামান টুকুৰা লৈ আহে সাঁচি গছৰ টুকুৰা লৈ আহে চাইকেল মটৰ চাইকেলখনতে সেইকেইটা খুলি আনি আমাৰ পিৰালিতে থয় থৈ পেলাই নি তেওঁ কিছু সময় জিৰণি লয় একাপ চাহ খায় আৰু গুচি যায় দিনটো ঘূৰি পকি আকৌ কেইটুকুৰামান সংগ্ৰহ কৰি আনে আনি গোটেইখিনি একেলগ কৰি তেওঁ গুচি যায় তেওঁ কয় যে আপোনাৰ ঘৰত মই গছ নিবলৈ বুলি নোসোমাওঁ ছাৰ মই অকণমান ভাল পাওঁ সেইকাৰণে আপোনাৰ লগত অকণমান বহোঁ বা বাইদেউৰ লগত দুআষাৰ কথা পাতোঁ অকণমান মই জিৰণি লওঁ কাৰণ তেওঁ আহে নাহৰণি পাটিপুৰীয়াৰ পৰা ইমান দূৰ আহে বাটত হোটেলো বিশেষ পাবলৈ নাই বাট তেওঁৰ অৱস্থাটো সিমান ভাল নহয় কিন্তু তেওঁক কি গছ নিয়ে জানেনে যিডাল গছ মই চিন্তা কৰোঁ যে গছডাল দি দিব লাগে এই গছডাল আৰু গ্ৰ' নহয় বা ইয়াৰ পৰা মই ভাল ফল নাপাওঁ তেনেকুৱা টুকুৰাটো তেওঁক মই কওঁ যে আহাচোন এই গছডাল তুমি লৈ যোৱা তেতিয়া তেওঁ কয় কিমান লাগিব মই টকা পোন্ধৰশ দিয়া তেওঁ ঠিক তেনেকুৱা ৰেটতে লৈ গুচি যায় একো নাই তেওঁ কয় যে ছাৰ আপোনাকো আচলতে মই গছৰ আশাত বহি নাথাকোঁ নহয় আপুনি নিবলৈ কৈছে গছ টুকুৰা মই লৈ যাম কোনো কথা নাই কিন্তু তেওঁ মোক কি সহায় কৰে জানেনে যেতিয়া এডাল গছত মোক পঞ্চাছ হাজাৰ টকা লাগে বুলি মই ভাবোঁ যে এইডাল গছ মই পঞ্চাছ হাজাৰ টকা এটা ল'ম বা আশী হাজাৰ টকা বা এক লাখ টকা এটা মই ল'ম তেতিয়া মই তেওঁক ৰিকুৱেষ্ট কৰোঁ যে তুমি মোৰ এই পুলিটো বিক্ৰী কৰি দিয়া আৰু মই তোমাক এহেজাৰ টকা দিম তেতিয়া তেওঁ হেভি পাৰ্টি লৈ আহে মানে এওঁ আহে দুহেজাৰ টকা এটা লৈ আহে বা পোন্ধৰশ টকা লৈ আহে এইটো তেওঁ কোৱা কথা আহে কিন্তু কাৰণ তেওঁলোকৰ পকেট কিন্তু তিনি চাৰিটামান থাকে প্ৰত্যেকটো জাপতে তেওঁলোকে বেলেগে বেলেগে পইচা ৰাখে আৰু ৰাখিবই লাগিব দিয়ক এনেকুৱা মানুহ আছে যে পাঁচ টকা পইচা এটা দিয়াচোন বুলি কয় আৰু পাঁচ টকা পইচা উলিয়াবলৈ যাওঁতে তেওঁ যেতিয়া বহুত পইচা উলিয়াই দিয়ে তেতিয়া তেওঁক পাঁচশ টকা দৰকাৰ হৈ যায় যে পাঁচশ দিয়া সেই সমস্যাবিলাকত নকৰিবৰ কাৰণে তেওঁলোকে পইচাটো বেলেগে বেলেগে আনে কাৰণ তেওঁলোকৰ শত্ৰু বহুত বেছি এতিয়া আহিলে সেই মানুহজনে মোক কিয় বেয়া পালে এদিন মই তেওঁক এটা পুলি দেখুৱালোঁ যে এই পুলিটোত মই পাঁচ হাজাৰ টকাই পাব লাগে কিন্তু তুমি মোক পইচা দুহেজাৰ দিয়া তেতিয়া ক'লে যে ছাৰ দুহেজাৰ আপুনি হেজাৰৰ আশে পাশে আহক মই তেতিয়া ক'লোঁ যে মই এইটো হেজাৰৰ আশে পাশে দিব নোৱাৰোঁ কাৰণ একদম খাটাং মোক দুহেজাৰ টকা লাগিবই এইকাৰণেই দিম বুলি ভাবিছোঁ যে মোৰ পুলিটো ডেমেজ হৈ গৈছে তাৰ শত দুটা পুলি আছেই মোৰ সেই দুটা পুলিয়েই হ'ব এই পুলিটো মই আঁতৰাই দিম যিহেতু ওপৰৰ ফালৰ পৰা ই মৰিবলৈ আৰম্ভ কৰিছে কিন্তু ই নমৰে তাৰ নতুন পাত ধুনীয়াকৈ ওলাই আহিছে ইত্যাদি কথাৰে মই তেওঁক পতাবলৈ যত্ন কৰিছোঁ কিন্তু তেওঁ লাহেকৈ ভিতৰলৈ সোমাই আহিলে সি মোৰ ভাগা মানে ডাল ভগা গছ এডাল আছিলে তেওঁ তেতিয়া মোক সেইডালৰ কথা ক'লে সৰু পুলি বোলে টকা পোন্ধৰশ ল'ব চাউল পুলিটো দিয়ক মই বোলো কটা কাৰণ সেই পুলিটোত মোক পোন্ধৰশ দিব বুলি মই কল্পনাও কৰা নাছিলোঁ তেওঁ যেতিয়া পুলিটো কাটিলে কাটি কুটি তেওঁ ডাঙৰ পুলিটো কাটিবলৈ গৈছে তেতিয়া বোলোতে এইটো কেলে কাটিব বোলে নহয় এইটোৰ সৈতেহে পোন্ধৰশ আপোনাক মই দিছোঁ মই বোলো এইটো কথা নহয় কাৰণ এইটোও বেলেগ জেগাৰ পুলি আৰু সেইটোও বেলেগ জেগাৰ পুলি তুমি এইটো পুলি মই তোমাক দুহেজাৰত দিম বুলি কৈছোঁ আৰু তুমি এইটো কথা বাদ দিলা এইটো বাদ দি গৈ সিটো পুলি কথা যেতিয়া পাতিছোঁ তেতিয়া তুমি ডাইৰেক্ট কৰি দিলা যে টকা পোন্ধৰশ লওক এই পুলিটো কৰাই দিয়া সেইটো কাপুলিলে তোমাক পোন্ধৰশ টকাত দিছোঁ ঠিক সেই কথাটোতে আমাৰ বুজাবুজি অমিল হৈ গ'ল শেষত গৈ মই পুলিটো দি দিলোঁ মানে পোন্ধৰশ প্লাছ দুশ টকা এটা দিলে সোতৰশ টকাত মই পুলি দুইডোখৰ এৰি দিলোঁ মোৰ লোকচান হোৱা নাই কিন্তু সেই কথাটোতে যে অমিল হৈ গ'ল গতিকে বেপাৰীজন মোৰ হ'লে নহয় মাতে অহা যোৱা কৰিয়েই থাকে মাতে কিন্তু মোৰ আগৰ যিটো সম্পৰ্ক আছিলে সেই সামান্য কথাটোতে মানে সম্পৰ্কটো ছেদ হৈ গ'ল কিন্তু সম্পৰ্কটো ছেদ হৈ যোৱাৰ আৰু এটা ভিতৰুৱা কথা আছে কি মানুহজনে মোৰ পৰা গছ উঠাব নোৱাৰে মানে ডাঙৰ গছবিলাক মই বেলেগ বেলেগ পাৰ্টিক দি থাকোঁ যে তেওঁ দেখিলে যে ছাৰৰ লগত মোৰ অকণমান অসুবিধাই হ'ব নেকি বুলি ভাবি তেওঁ হয়তো কিবা এটা কাৰণে ভাবি এৰি দিলে হেল্ল' বন্ধু এতিয়া এইটোৱেই কথা ক'বলৈ লৈছোঁ যে যদি সাঁচী বেপাৰীবিলাক নাথাকে তেতিয়া কিন্তু আমি সাঁচি খেতিত গ্ৰ' কৰিব নোৱাৰোঁ কেনেকৈ চাওক আৰু এটা কথা মোক উদাহৰণসহ দেখুৱাই দিওঁ যেতিয়া লকডাউন হৈছিলে তেতিয়া কিন্তু আমাৰ সমস্যা হৈছিলে খাচী গছ বিকিবলৈ কাৰণ তেওঁলোক মুঠেই নহা হৈছিলে আৰু তেওঁলোক যেতিয়া নহা হৈছিলে তেতিয়াহ'লে আমাৰ সমস্যা এটা আহি গৈছিলে কি যে আমি কোনো কাৰণত গছ বিকিব নোৱাৰা হৈ গ'ল আমাৰ মানুহবিলাকে গছ বিকিব নোৱাৰা হৈ গ'ল কাৰণ আমাৰ ইয়াত প্ৰত্যেক দিনেই গছ বিকে মানুহে প্ৰত্যেক দিনেই বিকে কিছুমান এনেকুৱা মানুহ আছে যে সপ্তাহত গছ বিকিব লাগিব মানে সপ্তাহত গছ এইকাৰণেই বিকিবলগীয়া হয় যে তেওঁলোকক গোটৰ পইচা দিব লাগিব বা ল'ৰা ছোৱালীৰ স্কুলৰ কাৰণে পইচা দিবলগীয়া হয় গতিকে তেওঁলোকৰ মূল লক্ষ্য হ'ল চাচি পুলি গতিকে তেওঁলোক যেতিয়া নহা হ'ল গতিকে আমাৰ মানুহবিলাকে বিৰাট চাফা কৰিবলৈ ধৰিলে গতিকে তেওঁলোকক আমাৰ মাজলৈ আমি আকৃষ্ট কৰিব লাগিব আমি তেওঁলোকক মৰম কৰিব লাগিব তেওঁলোকক শ্ৰদ্ধা কৰিব লাগিব তেওঁলোকক আমি গালি গালাজ দিব নালাগিব তেওঁলোকে তেওঁলোকৰ টেকনিক কৰি আমাৰ পৰা একেবাৰে পানীৰ এটত বস্তুটো সৰহকাই নিবলৈ বিচাৰিবই কিন্তু আমি নিজেই জানি ল'ব লাগিব যে এই গছ পুলিটোৰ প্ৰকৃত মূল্য কিমান হ'ব কাৰণ গছপুলিটোত যদি পাঁচটা বা ছটা ফুটি থাকে পাঁচটা বা ছটা যদি ফুটি থাকে তেতিয়াহ'লে সেই পুলিটোৰ দাম মিনিমাম দহ হেজাৰ টকা এটা ফুটিত আপুনি দুহেজাৰকৈ ধৰি লওক গতিকে আপোনাৰ পাঁচটা ফুটিত যদি থাকে আপুনি দহ হেজাৰ টকা দুই নম্বৰ কথা হ'ল যে আপোনাক তেওঁ দহ হেজাৰ টকা ইমান সহজে আপুনি তেওঁৰ পৰা উলিয়াই ল'ব নোৱাৰে কাৰণ মেজৰ সংখ্যক সাঁচী বেপাৰীৰ অৱস্থা শোচনীয় কাৰণ তেওঁলোকে মালিকৰ পৰা পইচা লৈ আহে ৰাতিপুৱা মালিকৰ পৰা পইচা লৈ আহে আৰু গছ কাটি আবেলি মালিকে তেওঁলোকক বাটতে ধৰে কেলৈ ধৰে যে তেওঁলোকে কিন্তু যিজনৰ পৰা পইচা আনিছে অধিক দাম পালে অইন এজনক বিক্ৰী কৰি দিয়ে যেনেকৈ চাহপাতৰ কাৰণে এডভান্স লয় যিজনৰ পৰা এডভান্স লয় সেইজনক নিদি বেলেগ এজনক দি দিয়ে কেলে দি দিয়ে বেলেগজনক কেলে নগদ ধান পালে এডভান্স লোৱাজনৰ পৰা আগতে পইচাটো পালেই গতিকে তেওঁক যিকোনো উপায়ে তেওঁৰ পৰা সাৰিবলৈ বাট চায় সেইটো আমাৰ অসমীয়া মানুহৰ নিশ্চয় স্বভাৱ আছেই হেল্ল' বন্ধু গতিকে বেপাৰীজনে গছ দিম বুলি এজন মানুহৰ পৰা পাঁচ হাজাৰ টকা ৰাতিপুৱা লৈ আহিছে আৰু সেই মানুহকেইজনে বাটতে খাপ দি থাকে যে এওঁ গৈ পোৱাৰ লগে লগে তেওঁৰ পৰা গছখিনি তেওঁ হস্তগত কৰে আৰু কিমান টকাত হস্তগত কৰিব সেইটো তেওঁৰ আৰু এওঁৰ মাজত কথোপকথন হ'ব এওঁ যিটো ৰেট ক'ব যে মই ইমান টকাত আনিছোঁ তেওঁ হয়তো তাতকৈ অলপ বেছি দিব যদি তেওঁৰ লগত নপতে তেওঁ তেতিয়া পইচা পাঁচ হেজাৰ ঘূৰাই ল'ব কিন্তু পাঁচদিনাখন আকৌ তেওঁক পইচা নিদিয়ে চাওকচোন গতিকে পিছদিনাখন আকৌ মানুহজনৰ পৰা পইচা ল'বৰ কাৰণে মানুহজনকে গছখিনি দি দিব লাগিব গতিকে এওঁলোকে যিমান পাৰে সিমান কমত বস্তু উঠাব আৰু তেওঁলোকে এটা হাজাৰ টকা এটাতে গছখিনি মানে হাজাৰ টকা প্ৰফিটতে গছখিনি তেওঁলোকক দি দিবলগীয়া হয় তে সেই মানুহখিনি সেই বাটত ভৰা মানুহখিনি যেতিয়া আমাৰ মাজলৈ গুচি আহিব তেতিয়া আমি কিন্তু অলপ বেছি দাম থওঁ আকৌ বাটত থকা মানুহখিনিয়ে যদি জাক দিবগৈ সেই মানুহজনক যদি আমি উঠাই আনিব পাৰোঁ তেতিয়াও আমি বেছি দাম পাম কিন্তু যিখিনি মানুহ বহি থাকিব বহি বহি বটালি মাৰি কাম কৰি থাকিব সেই মানুহখিনি সাধাৰণতে এই বজাৰখনৰ ভিতৰত সোমাই নাহে কাৰণ সোমাই আহিলে তেওঁলোকে এই দৰ দামখিনি কৰিব নোৱাৰে কাৰণ অলপ তেওঁলোক হেভি মানুহ তেওঁলোকে এই দৰ দামখিনি কৰি থাকিব নোৱাৰে গছ এডালত আপোনাক পাঁচ হাজাৰ দিম সাত হেজাৰ দিম এনেকুৱা কথা তেওঁলোকে পাতি নাথাকে তেওঁলোকে পোনপটীয়া কথা পাতিব যে পাঁচ লাখ লাগে আপোনাক মই পাঁচ লাখেই দিম দিয়ক গছডাল লৈ লৈ যাম ইমান খাং খাজ পইচা দি আপুনি ভাবিব নোৱাৰে মই দুদিনমানৰ আগত কৈছিলোঁৱেই যে আমাৰ চুকতে এডাল গছ আছিলে মানে আমাৰ চুবুৰীতে এডাল গছ আছিলে গছডাল কাটি পেলাই দিওঁতে গোটেই চুবুৰীটো কঁপি উঠিছিলে তেনেকুৱা গছডাল কেতিয়াও এই সৰু সুৰা বেপাৰীয়ে কাটিবলৈ সাধ্য নাহে পাঁচ লাখ টকাত বিক্ৰী হৈছিলে পাঁচ লাখ টকা যিটো সময়ত পাঁচ লাখ টকাত বিক্ৰী হৈছিলে এখন বিয়া পাতি শেষ কৰিব নোৱাৰিলে পইচা মানে সময়টো তেনেকুৱা আছিলে আৰু কাৰণ এতিয়া বহুত চেঞ্জ হৈ গৈছে এতিয়া পাঁচ লাখ টকা আপোনাৰ খানাতে গুচি যায় এটা এখন বিয়াত এতিয়া খানা দিওঁতে পাঁচ লাখ টকা গুচি যায় কাৰণ আপোনাৰ এতিয়া ডাইৰেক্ট আহি গ'ল এক কুইণ্টল ছাগলী মাংস এক কুইণ্টল মাছ এক কুইণ্টল আপোনাৰ ব্ৰইলাৰ এনেকুৱা ধৰণৰ আহি গৈছে আৰু তেন্তে বা এটা পেণ্ডেলত সত্তৰ হেজাৰ এক লাখ বিছ হেজাৰ এনেকুৱা আহি গৈছে আমিতো এখন টিঙৰ চালি দিয়ে দিয়া পাতিছিলোঁ এক পইচা খৰচ নাই গাঁৱৰ ৰাইজে আহিলে চালি এখন দি দিলে টিঙেৰে ভেৰেদি দিলে হৈ গ'ল কিন্তু আজিকালি সেইটো নহয় সত্তৰ হেজাৰ টকা পেণ্ডেলটোৰ দাম পঞ্চাছ হাজাৰ বা ষাঠি হেজাৰ টকা ল'ব কাৰিকৰে গতিকে সেইবিলাকত যেতিয়া আমি ইমান টকা দিছোঁ আমি খাচী পুলিটো সস্তাত কেলে বিকিম আমিতো তেওঁলোক কাৰোবাক খৰচ কৰিবলৈহে আমাক পইচা লাগে গতিকে আমি সাঁচি পুলি আমি সস্তাত নিদিওঁ সাঁচি পুলিত দাম নোপোৱা মুখ্য কথাটোৱেই হ'ল কি আমি সোনকালে বিকি দিম সাঁচি পুলি এটা ৰোৱাৰ পিছত আমি চিন্তা কৰোঁ যে এইটো কিমান টকা পাম বাৰু আপুনি সেইটো নাভাবিব আপুনি সাঁচি পুলি এটা ৰওক আপুনি ভাবক যে মই ইয়াৰ পৰা কেনেকৈ গুটি সংগ্ৰহ কৰিম আপুনি খাচী পুলিটোৰ পৰা গুটি সংগ্ৰহ কৰক আপুনি একেবছৰে পাঁচ হাজাৰ টকা পাব এটা পুলি তিনি বছৰৰ পিছত যেতিয়া ফুল ধৰিব গুটি ধৰিব আপুনি গুটিখিনি পচক পচাই গুটিখিনি আপুনি পুলি বিকি দিয়কচোন আপুনি চাৰি হাজাৰ পাঁচ হাজাৰ টকা পালেই দেখোন পুলিটোৰ পৰা তে এবছৰত যদি পুলিটোৱে আপোনাক পাঁচ হাজাৰ টকা দি দিয়ে দহ বছৰত দেখোন আপুনি পঞ্চাছ হাজাৰ টকা পালেই আপুনি নিজেও কৰিব নালাগে পলিথিন ভৰোৱা মানুহ ঘূৰি ফুৰি আপুনি মাতি আনক যে তাইক গুৰি মাতি চাল পলিথিন কৰ বাগানৰ ছোৱালী দুজনী লগাই দিলে বছ আপোনাক একেদিনাই এহেজাৰ এহেজাৰ দুহেজাৰ লগাই থৈ গ'ল তাৰপাছত আপুনি গুটি সংগ্ৰহ কৰি পুলি লগাই দিয়কচোন হাহাকাৰ কৰি ফুৰিছে মানুহে সাঁচি পুলিৰ কাৰণে হাহাকাৰ কৰি ফুৰিছে সেইধৰণে আমি বিভিন্ন উপায় কৰি আমি খাচী খেতি কৰিব পাৰোঁ কিন্তু আকৌ কৈছোঁ যে খাচী বেপাৰীৰ প্ৰতি কেতিয়াও বেয়া ভাৱ নল'ব সাঁচি বেপাৰীয়ে তেওঁলোকৰ কৌশল অৱলম্বন কৰি আমাৰ পৰা একেবাৰে পানীৰেটোত বস্তু উঠাই নিছে কিন্তু আপুনি যদি কয় যে মোক গছত দা নলগাবা তেওঁলোকে দা নলগায় আপুনি যদি কয় যে মই গছ নিবিকোঁ তেওঁ আপোনাৰ বাৰীত নোসোমায় আপুনি যদি কয় এইজোপা গছত মোক দহ হেজাৰ লাগিব তেওঁ এহেজাৰতে কাটি দিম বুলি দা লগাই নিদিয়ে গতিকে আপোনাৰ হাতৰ মুঠিতে আছে আপোনাৰ বল আপুনি গছ বিকিবও পাৰে আপুনি গছ ৰাখিবও পাৰে আপুনি দহ হেজাৰতো বিকিব পাৰে দুহেজাৰতো বিকিব পাৰে আপুনি খেতি কৰিছে আপুনি মালিক আপুনি নিদিব বেপাৰীজনক দৰ দাম কৰিব যেনেকৈ আমি ধান খেতি কৰিছোঁ বেপাৰী আহি কৈছে যে বাইছশ দিম নিদিব বাইছশ আপুনি বাইছশত কেলৈ দিব আপুনি নকৰিব সেইটো খেতি বাইছশ দিলে আমাৰ মূলৰ যায় আপুনি সেইটো ধানৰ খেতিয়ে নকৰিব আপুনি বৰা ধানৰ খেতি কৰক চকুৱা ধানৰ খেতি কৰক এক কেজি চাউল আপুনি এশ টকাত এশ বিছ টকাত বিক গতিকে আমি খেতিয়ক আমি কিন্তু লছ খাইছোঁ কেলৈ লছ খাইছোঁ আমি কি খেতি কৰিব লাগে নাজানো আমি কেনেকৈ খেতি কৰিব লাগে নাজানো আমি ঢেৰ হৈছে বুলি ৰঞ্জিত ধানৰ খেতি কৰিছোঁ আৰু শেষত গৈ বাইছশকৈ দি দিছোঁ আৰু তাত আমাক প্ৰডাকশ্যনৰ খৰচটো কিমান পৰিছে ওঠৰশ পইচাও এক কুইণ্টল ধান প্ৰডাকশ্যন কৰোঁতে আমাৰ ওঠৰশ পইচা আৰু আমি বাইছশত দি দিছোঁ চাৰিশ টকা এটা পাইছোঁ কিমান পাৰ্চেণ্ট হৈছে থাৰ্টি পাৰ্চেণ্ট লাভ হৈছে যদি আপুনি বৰা ধানৰ খেতি কৰে আপুনি এশ বিছ টকাকৈ পালে এক কেজি চাউলত এশ বিছ টকাকৈ পালে পাঁচ হাজাৰ টকা কুইণ্টল ধানৰ ৰেট পৰি যাব গতিকে আমি প্ৰচেছ কৰিব লাগিব সাঁচি গছত লাখ টকা পাম লাখ টকা পাম গৈ চিগৈ চিঙৰি দৰকাৰ নাই আপুনি প্ৰত্যেক গছৰেই লাখ টকা লাখ টকাৰ পুলি বিকি থাকক হেল্ল' বন্ধু ভালেখিনি দীঘলীয়া হৈছে কথাখিনি নক'লেও নহয় যিহেতু আপোনাৰ লগত আগ্ৰহাম্বিত এই বিষয়ে আপোনালোকে জানিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে গতিকে এই কথাখিনি যদি আমি অলপ ওচৰত আলোচনা কৰি নাযাওঁ তেতিয়াহ'লে আধৰুৱা হৈ যাব আৰু সংসাৰখন এনেকুৱা আপোনালোকক কৈছোঁ যে বহুত মোৰ ভিউৰ মই ভিডিঅ'বিলাক চাওঁ যে এটা কৰিছে বাদ দি দিছে এটা বা দুটা ভিডিঅ' কৰিছে আৰু বাদ দি দিছে কিন্তু সেইটোতে কিন্তু ওৱানকেই লৈকে উঠি আছে কিয় বাদ দিছে লাগি থাকক না আপোনাক ইউটিউবৰ পৰা পইচা এগাল পাব বুলি আপুনি ভাবিব দৰকাৰ নাই কিন্তু আপুনি ফৰক না আপুনি জনা কথাখিনি এই বিশ্ব ব্ৰহ্মাণ্ডত এৰি দিয়ক কোনোবাই নহয় কোনোবাই তাৰ মূল্য দিবই আকৌ এইটোও কৈছোঁ আপোনাক গ্ৰ' হ'বলৈ নিদিয়ে আমাৰ ইউটিউবত আমি ভিডিঅ' কৰি আছোঁ আমাক লক্ষ্য কৰি আছে প্ৰত্যেকেই লক্ষ্য কৰি আছে চাই আছে আমাৰ কথাবিলাক চাই আছে আপুনি চাওকচোন কাক শান্তি দিছে মাধুৰ্য বৰাই ইমান সুন্দৰ সুন্দৰ কথা কয় তেওঁকো কামুৰিছে তেওঁকো কামুৰিছে আৰু তেনেকৈ আমি প্ৰত্যেকজন চাওকচোন ই এঞ্জেলা চাংমাই কিমান ধুনীয়া ধুনীয়া কথা কৈ আছে তেওঁকো কামুৰিছে তই মই কৈ গালি পাৰিছোঁ নহয়নে আজি শংকৰজ্যোতিলৈকে চাওকচোন কেনেকুৱা কেনেকুৱা ধৰণৰ কথা তেওঁক গালি শুনিবলগীয়া হৈছে কেনেকুৱা ধৰণৰ চাপৰ্ট শুনিবলগীয়া হৈছে চাপৰ্ট পাইছে আৰু কেনেকুৱা ধৰণৰ এগেইনষ্টে মানুহ গৈছে বা আপুনি শৃংখল চলিহালৈকে চাওকচোন তেওঁক কিমান সমাদৰ কৰিছে মানুহে কিমান ভাল পাইছে কিন্তু তেওঁক তেওঁকতো গালি পাৰিছে গতিকে আমি কোনো সাৰি যাব নোৱাৰোঁ গতিকে আমি কথা বতৰাবিলাক আলোচনা কৰোঁতে খুব নিৰপেক্ষ হৈ খুব নিৰপেক্ষ হৈ কথাবিলাক আমি পাতিবলগীয়া হয় আৰু হাজাৰটা ভিডিঅ' চাবও লাগিব ময়ো চাব লাগিব ময়ো চাব লাগিব যে কি পাম মই কিবা এটা ময়ো শিকি থাকিব লাগিব শিকিবৰ কাৰণে এইটো হ'ল এতিয়া গুড মিডিয়া আমি পৃথিৱীখনৰ সকলোখিনি কথাই আমি জানিবলৈ হ'লে ইয়াক চাবই লাগিব এতিয়া আমি এই সাঁচি গছৰ আঁতৰটোৰ কথা কৈছোঁ ইয়াৰ আঁতৰৰ কেইটা কোৱালিটি ওলায় ইয়াৰ যেতিয়া গৰম কৰিব যেতিয়া টাব দিব যেতিয়া ডেগত দিব তেতিয়া ইয়াৰ প্ৰথম তিনিদিনত এটা মাল ওলাব এই ক্লাছৰ মাল ছদিনতে এটা মাল ওলাব বি ক্লাছৰ দহ দিনত এটা ওলাব এইটো চি ক্লাছত গতিকে আপোনাৰ এইটো ক্লাছিফিকেশ্যন কৰি পেলাব যে যিটো প্ৰথম মাল ওলালে যিটো পিয়'ৰ আগৰ পৰা মাল ওলালে সেই মালৰ দাম কল্পনা কৰিব নোৱাৰা দাম কি কৰে সেই মালটোৱে ইমান দামী মালটোৱে কি কৰে সেই দামী মালটোক কি কৰে মানে আপুনি চাওক আজি পশ্চিমীয়া দেশসকলে দেশৰ মানুহসকলে বিশ্বাস কৰে এক বিন্দুসম যদি পিয়'ৰ আঁতৰ যদি মানুহৰ দেহত কেনেবাকৈ প্ৰৱেশ কৰে তেতিয়াহ'লে তেওঁ কেঞ্চাৰেই নহয় দেখিলেনে কিমান মূল্য কিমান ভেলু এক বিন্দুসমূহ দুবৰি বনৰ আগত এডাল দুবৰিবনৰ একেবাৰে আগত যিকণ পানী জমা হয় নিয়ৰ জমা হয় সিমানকণ যদি পিয়ৰ আঁতৰ মানুহৰ দেহত প্ৰৱেশ কৰে তেতিয়াহ'লে সেই মানুহজনৰ কেতিয়াও কেঞ্চাৰ নহয় তেওঁ মূল্য নহ'ব কিয় এজন মানুহৰ কেঞ্চাৰ হোৱাৰ পিছত কিমান লাখ লাখ টকা গুচি যায় এটা বেজীৰ দামী ষাঠি হেজাৰ সত্তৰ হেজাৰ টকা হয় তেনেকুৱা নটা বেজী ল'বলৈ কয় গতিকে এক বিন্দু আঁতৰ আপোনাৰ দেহলৈ পঠিয়াই দিয়াত আপোনাৰ কি অসুবিধা আছে আপোনাৰ বাৰীতে আছে কেজি হিচাপত আছে এক বিন্দু নহয় কেজি হিচাপত আছে এতিয়া চাওক আজি অসমৰ আঁতৰৰ কাৰণে হাহাকাৰ কৰি ফুৰিছে ডুবাইত কিয় পৃথিৱীৰ মালয়েছিয়াত আছে ইণ্ডোনেছিয়াত আছে ইৰাক ইৰাণতো সাঁচি গছৰ খেতি কৰিছিল কিন্তু তেওঁলোকে এই অসমৰ যিটো আঁতৰ এই আঁতৰটো তেওঁলোকে নাপায় তেওঁলোকে কি কৰিছে গোটেই গছডাল পিহি পেলাইছে গোটেই গছডাল পিহি পেলাই দি তাৰ পৰা বিভিন্ন প্ৰসাধন সামগ্ৰী বনাইছে গোটেই গছডালৰ পৰা বনাইছে যেনেকৈ আপুনি আমি চিচা বটল ভাগিলে পেলাই দিছোঁ কিন্তু এনেকুৱা কিছুমান কোম্পেনী আছে চিচাটো একদম গুড়ি কৰি দি গুটকা বনাই আমাকে বিক্ৰী কৰি দিছে গোটকাত কি আছে চিচাৰ গুৰি আছে যিবিলাকে আমাৰ জীৱাত আমাৰ মুখৰ ভিতৰত কুটকুট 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 দাগ কৰি দিয়ে তাতে কিছুমান মেডিচিন আছে সেই মেডিচিনবিলাকে আমাক কৰ্ক কৰ্ককৈ ধৰে ফলত কি হৈছে সেইটোতে আৰাম পাই অকণমান সুগন্ধি মিলাই দিছে আমাৰ ল'ৰাবিলাকে অনবৰত চিখৰকে খাই থাকে গোট খাই খাই থাকে আপুনি এডাল লোহাত পিক পেলাই দিবচোন গোটকা খাই সেই লোহাডাল ছিগি যাব তিনিদিন পেলাই দিয়কচোন সেই লোহাডালেই ছিগি টুকুৰা হৈ যাব কিন্তু ইমান মাৰাত্মক বস্তু এটা আমি সদায় আমাৰ হাৰ্টলৈ পঠিয়াইছোঁ নে আমাৰ ষ্টমাকলৈ পঠিয়াই আছোঁ ফলত কি হৈছে আজি আপুনি তামোল বিকিব নোৱাৰে বজাৰত তামোলৰ মূল্য নাই যি তামোলৰ এপোন তামোলৰ দাম আঠশ টকা সাতশ টকা হৈছিল আজি সেই তামোল বজাৰলৈ আপুনি লৈ যাওক ষাঠি টকা দিব কোন তাকো কিনোতা নাই এগুচি পাণৰ দাম ত্ৰিছ টকা কিন্তু এতিয়া এগুচি পাণত আপুনি তিনি টকাও নাপায় কোনে পাণ খাব কোনে তামোল খাব কেতিয়াবা বিয়া পাতিছে তেতিয়া তামোল পাণ লাগে নহ'লে চব শিখৰ চলিব আৰু অলপ দিন আছে হয়তো বিয়াতো চিখৰে দিব নেকি ক'ব পৰা নাই গতিকে সমস্যা সম্পূৰ্ণ বেলেগ হৈ গৈছে এতিয়া বজাৰৰ পৰা আপোনালোকে মাল কিনি খাইছে মই মাল কিনি খাইছে নাখাওঁ বজাৰৰ মালত কি আছে মেডিচিন বিলাহীত মেডিচিন আছে বেঙেনাত মেডিচিন আছে জিকাত মেডিচিন আছে আমি সম্পূৰ্ণ ভেজাল পৃথিৱী এখনত এতিয়া আমি বসবাস কৰি আছোঁ গতিকে নিজকে জীয়াই ৰাখিবলৈ হ'লে আপুনি স্বাৱলম্বী হ'বই লাগিব কিন্তু আমাৰ মানুহবিলাক স্বাৱলম্বী হৈছেনে অৰুণোদয় চাউলৰ কাৰণে আশা কৰিছে চৰকাৰী চাউল নহ'লে নহয়েই চৰকাৰী ৰেচনৰ ওপৰতে বৃত্তি কৰিছে কেনেকৈ অনুদান এটা পাওঁ তাৰ কাৰণে দৌৰি ফুৰিছে কিয় অনুদান চৰকাৰী অনুদান কিয় লাগে নিজৰ একথা মাতি থাকিলেই তাত লাখ লাখ টকা উপাৰ্জন কৰিব পাৰি ইণ্ডাষ্ট্ৰী কিবা গঢ়ি উঠিছেনে অসমত নাই ইণ্ডাষ্ট্ৰি এটাও ইণ্ডাষ্ট্ৰী গঢ়ি উঠা নাই যিকেইটা ইণ্ডাষ্ট্ৰী উঠিছে ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰী গঢ়ি উঠিছে আপোনাৰ চাউলৰ যিকেইটা ইণ্ডাষ্ট্ৰী বহিছে ধানৰ যিকেইটা ইণ্ডাষ্ট্ৰী হৈছে আপোনাক তোহেঁত নিদিয়ে পলিচ তুঁহ এটাও নিদিয়ে দিলেও নিকিনো তেওঁলোকে পলিচটো চেপি পেলানি তাৰ পৰা তেল উলিয়াইছে উলিয়াই ৰাইচ অইল বুলি আমাক পাঁচশ টকা লিটাৰ বিকিছে পলিচটোৰ পৰা আৰু আমি সেই পলিচটো গৰুক যদি খুৱাওঁ গৰুৰ উন্নতি নহয় গৰুৰ ধ্বংস হ'ব গতিকে আমি তেনেকুৱা পলিচ গৰুকো নোখোৱাওঁ কিন্তু সাৱধান হ'ব হ'ল আমি সাৱধান হ'ব হ'ল সেই বৰমিলবিলাকে যা প্রডাক্টার চাউলও মনে নাখাও আপনিও নাখাব এই বরমিলর চাউলও নাখাব কেলে নাখাব জানেন তো নি পেলায় নিয়ে মেডিসিনত ডুবাই দিলে প্রথমে ধান ধানোপা মেডিসিনে ডুবাই দিলে তারপর কম্পিউটার মারি দিলে কি সাইজের চাউল লাগে চাউল লাগবে মিহি চাউল লাগে মিহি চাউল লাব মোটা চাউল লাগে মোটা চাউল ওলাব আপনার দিব পেলাইব নি পলিচখিন পেলাই দিব নেকি তেল বনালে গতিহাস চাউল এটা বহুত পলিচ করে দিলে লোকসান নাই না চাউলো সরু হয়ে গেল দাম বেশি পাই গল আর এইফালে ফলে বেছি বেশি ওলাই গেল তেল তো বেশি হয়ে গেল দাম পাই গল গে তাতে কোনে পায় আপনার কারণে কাৰণে নাই গতিকে আপুনি চিন্তা কৰক আমি কেনেকুৱা পৃথিৱীত আপুনি সৰু মিল এটা বনাই লওক গাঁৱতে আপুনি এটা সৰু মিল যদি পইচা আছে এটা সৰু মিল আপুনি বনাই লওক এটা সৰু হালধি মিল বনাই লওক এটা মছলাৰ মিল বনাই লওক আপুনি ধান তাত কিন্তু মানুহবিলাকক আকৃষ্ট কৰক কাৰণ পিয়ৰ চাউল খাবলে পাব আমাৰ মানুহে কিন্তু বজাৰৰ চাউলৰ সোৱাদ পোৱা হৈ গৈছে নিজৰ ধানখিনি বিকি দিয়ে খেতিৰ ধান বিকি দিয়ে বজাৰৰ পৰা চাউল কিনি আনে কাৰণ কেলৈ ভাতটো ভাল ভাতটো কেলে ভাল হয় কৈ আন হেল্ল' বন্ধু আৰু দীঘলীয়া নকৰোঁ আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আকৌ লগ পাম ধন্যবাদ